প্ৰথমে মই মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই লৈ আহিছোঁ নুডলছৰ এটা ৰেচিপি। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মই পানী অলপ উতলাই লৈছোঁ আৰু তাতে মই দি দিছোঁ কেইটোপালমান ৰিফাইন তেল আৰু আধা চামুচ নিমখ। পানীখিনি এতিয়া মই ভালকৈ বইল হ'বলৈ দিম। আৰু এতিয়া ইয়াতে দি দিছোঁ নুডলছৰ এটা পেকেট। এতিয়া নুডলছখিনি মই হাই ফ্লেমতে 3 মিনিটমানৰ কাৰণে সিজাই ল'ম। নুডলছখিনি মই হাই ফ্লেমতে সিজাই ল'ম। এইখিনি বেছি কুক কৰিব নালাগে, প্ৰায় 80% মান সিজাই ল'লেই হ'ব। ইয়াত মই এটা পেকেট গোটেইটো দি দিছোঁ আৰু এইখিনি মই এতিয়া ভালদৰে লৰাই লৈছোঁ। নুডলছখিনি এয়া 80% কুক হৈ গ'ল। মই এতিয়া গেছৰ ফ্লেমটো অফ কৰি লৈছোঁ। নুডলছখিনি মই বাতি এটালৈ উলিয়াই ল'লোঁ আৰু ইয়াত অলপমান ঠাণ্ডা পানী ওপৰৰ পৰা দি দিছোঁ, বেছিকৈ কুক হৈ নাযাবৰ কাৰণে। আৰু আনফালে মই পেন এখন পাতি লৈছিলোঁ আৰু ইয়াতে দি দিছোঁ 2 টেবুলস্পুনমান ৰিফাইন তেল আৰু তেলখিনি এতিয়া মই গৰম হ'বলৈ দিছোঁ। হাই ফ্লেমতে মই তেলখিনি গৰম কৰি ল'লোঁ আৰু ইয়াতে দি দিছোঁ 2 ফুটামান মিহিকৈ কাটি লোৱা নহৰু আৰু এটা মিডিয়াম চাইজৰ পিঁয়াজ। এতিয়া এইখিনি মই ফ্ৰাই হ'বলৈ দিম 2 ছেকেণ্ডমানৰ কাৰণে। এতিয়া মই দি দিছোঁ দীঘলকৈ কাটি লোৱা এটা গাজৰ আৰু গাজৰখিনি 1 মিনিটমান ভজাৰ পাছত মই ইয়াতে দি দিছোঁ ফ্ৰেঞ্চবিন আৰু হাই ফ্লেমতে মই এইখিনি 2-3 মিনিটমানৰ কাৰণে ভাজি ল'ম। এইখিনি 2-3 মিনিটমান ভজাৰ পাছত ইয়াত মই এটা দি দিছোঁ বিলাহী এটা মিডিয়াম চাইজৰ আৰু এতিয়া এইখিনিও 1 মিনিটমানৰ কাৰণে ভাজি ল'ম। আৰু মই ইয়াত আধা চামুচ নিমখ দিছোঁ। চাওমিনখিনি বইল কৰোঁতেও মই নিমখ দি লৈছিলোঁ, গতিকে নিমখটো নিজৰ জোখ অনুসৰি দিব। চব্জিখিনি খুব বেছিও ভাজি পেলাব নালাগে। ইয়াত এতিয়া মই বইল কৰি থোৱা নুডলছখিনি দি দিছোঁ আৰু হাই ফ্লেমতে মই এইখিনি এতিয়া ভাজি লৈছোঁ। ভালকৈ মিক্স কৰি লৈছোঁ। চব্জিখিনিৰ লগত নুডলছখিনি মই ভালদৰে মিক্স কৰি ল'লোঁ। এতিয়া মই ইয়াত দি দিছোঁ ডাঙৰ চামুচেৰে 2 চামুচ টমেটো কেটচাপ, ডাঙৰ চামুচেৰে 1 চামুচ দিছোঁ মেয়নিজ,
আৰু লগতে দিছোঁ ডাঙৰ চামুচেৰে 1 চামুচ চেজৱান চাটনি আৰু 1 চামুচ সয়া সস। এই আটাইখিনি মই এতিয়া ভালদৰে মিক্স কৰি লৈছোঁ। এক 2 মিনিটমানৰ কাৰণে মই এইখিনি ভালদৰে মিক্স কৰি ল'লোঁ আৰু নুডলছখিনি এতিয়া হৈ গ'ল। গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু প্লেট এখনলৈ এয়া উলিয়াই ল'লোঁ আৰু এতিয়া এয়া গৰমে গৰমে পৰিৱেশন কৰিছোঁ। একেবাৰে সহজ বনাবলৈ আৰু খাবলৈও খুব সোৱাদ হয়। মোৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।